সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি এপিএছচি কেলেংকাৰীত গ্ৰেপ্তাৰ হোৱা অভিযুক্তৰ সংখ্যা পাঁচ জনলৈ বৃদ্ধি এছ আই টিয়ে ডিফুৰ পৰা গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত ৱাহিদা বেগমক নগাঁৱৰ গড় অধীক্ষক হৈছে ৱাহিদা বেগম ন্যায়িক জিম্মালৈ এপিএছচি কেলেংকাৰীৰ অভিযুক্ত সুকন্যা দাস শুকুৰবাৰে আৰক্ষী জিম্মাৰ ম্যাদ উকলিছে সুকন্যা পূৰ্বে পাঁচ দিনৰ আৰক্ষী জিম্মাত আছিল সুকন্যা এপিএছচি কেলেংকাৰী অভিযুক্তলৈ সমন বাৰ ডিচেম্বৰত আন দুগৰাকী বিষয়াক হাজিৰ হোৱাৰ নিৰ্দেশ এছ আই টি এপিএছ দীপাংকৰ দত্ত লগ কৰাৰ লগতে আন এগৰাকী এপিএছ বিষয়াক হাজিৰ হোৱাৰ নিৰ্দেশনা এপিএছচি কেলেংকাৰীত অভিযুক্ত গ্ৰেপ্তাৰত চৰকাৰী বাধাৰ সন্মুখীন এছ আই টি গ্ৰেপ্তাৰৰ যুঁজা কৰিও বৃহস্পতিবাৰে যাবলৈ দিয়া হ'ল ৰাজপত্ৰিত বিষয়াক অসীমা কলিতা আৰু ফাৰুক আহমেদক জেৰা চলোৱা হৈছিল এথিক্স কমিটিৰ পৰামৰ্শ মৰ্মে টি এম চিৰ সাংসদ মহামৈত্ৰক লোকসভাৰ পৰা বহিষ্কাৰ কৰা হৈছে খাৰিজ কৰা হৈছে মহামৈত্ৰৰ লোকসভাৰ সাংসদ পদ বণিক গোষ্ঠীৰ পৰা টকা লৈ লোকসভাত প্ৰশ্ন সোধাৰ অভিযোগ মহুৱাৰ বিৰুদ্ধে অপসাৰণৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া বহিষ্কৃত সাংসদ মহুৱাৰ ধনৰ বিনিময়ত প্ৰশ্ন সোধাৰ কোনো প্ৰমাণ নাই বুলি মন্তব্য কৰিলে মহুৱাই সাংসদ পদৰ পৰা বহিষ্কাৰ কৰাৰ এথিক্স কমিটিৰ ক্ষমতা নাই বুলি ক'লে মন্তব্য মহুৱাই মহামৈত্ৰ সাংসদ পদ খাৰিজৰ পাছতে প্ৰতিবাদমুখৰ লোকসভা মহুৱাৰ পক্ষত থিয় দিলে বিৰোধী ঐক্যমঞ্চ ইণ্ডিয়াই প্ৰতিবাদত নামিল বিৰোধী দলৰ সাংসদসকল এথিক্স কমিটিয়ে তদন্ত কৰি মহুৱাক বহিষ্কাৰৰ পৰামৰ্শ দিছিল লোকসভাৰ অধ্যক্ষক প্ৰশ্নৰ বিনিময়ত 2 কোটি টকা লোৱাৰ অভিযোগ মহুৱাৰ বিৰুদ্ধে 9 নৱেম্বৰত এথিক্স কমিটিয়ে লোকসভাত দিছিল 500 পৃষ্ঠাৰ প্ৰতিবেদন ভাঙি পেলোৱা হ'ব নেহেৰু ষ্টেডিয়াম মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই জনালে এই কথা বিমানবন্দৰৰ পৰা গুৱাহাটী বিশ্ববিদ্যালয়লৈ শীঘ্ৰে 6 লেনযুক্ত পথ নিৰ্মাণ কৰিব চৰকাৰে মহানগৰীৰ মাজবজিয়াত কোকেইন পাৰ্টি উৎখাত কৰা হৈছে হেঙৰাবাৰীত কোকেইন সহ গ্ৰেপ্তাৰ হৈছে 2 সৰবৰাহকাৰী সোধা পোছাৰ বাবে আন 3জন যুৱক আৰু 2 যুৱতীকো আটক কৰিছে আৰক্ষীয়ে হেঙৰাবাৰী গণপতি এনক্লেভত উৎখাত কৰা হৈছে কোকেইন পাৰ্টি জব্দ কৰা হৈছে 33 গ্ৰাম কোকেইন আৰু 11 গ্ৰাম এম ডি এম এ ধৃত 2 সৰবৰাহকাৰীৰ পৰা জব্দ কৰা হৈছে এখন বিলাসী বাহন 3টা মোবাইল ফোন আৰু নগদ ধন ড্ৰাগছ যোগানকাৰী তথ্য দুমাহ পূৰ্বেই লাভ কৰিছিল মহানগৰ আৰক্ষীয়ে জুলাই মাহতে তথ্য লাভ কৰিছিল আৰক্ষী আয়ুক্ত দিগন্ত বৰাই আৰু সেই তথ্যৰ ভিত্তিত হেঙৰাবাৰী গণপতি এনক্লেভত অভিযান চলোৱা হৈছিল প্ৰকাশ পালে সংশোধিত ভোটাৰ তালিকাৰ খচৰা উজৰ আপত্তিৰ শুনানিৰ 16 ডিচেম্বৰত আৰু 22 জানুৱাৰীত ধাৰ্য কৰা হৈছে আৰু এই তালিকাৰ ভিত্তিতে অনুষ্ঠিত হ'ব 2024ৰ লোকসভা নিৰ্বাচন খচৰা ভোটাৰ তালিকা অনুসৰি বঙাইগাঁও জিলাত মুঠ ভোটাৰৰ সংখ্যা হৈছে 5,63,157 জন ভোটগ্ৰহণ কেন্দ্ৰৰ সংখ্যা 688 অহা 8 ফেব্ৰুৱাৰীত প্ৰকাশ পাব চূড়ান্ত ভোটাৰ তালিকা দৰং জিলাত মুঠ ভোটাৰৰ সংখ্যা হৈছে 7,09,287 জন ইয়াৰে চিপাঝাৰ বিধানসভা সমষ্টিত 2,02,788 জন মঙলদৈ বিধানসভা সমষ্টিত 2,300,76 জন আৰু দলগাঁও সমষ্টিৰ মুঠ ভোটাৰ হৈছে 3,06,193 সাংবাদিক বিদ্যুৎ মহন্তৰ আলফা স্বাধীনৰ যোগদানৰ সন্দৰ্ভত ফেচবুক যোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে পত্নী আলফালৈ যোৱাৰ সম্পৰ্কত বিচাৰিলে স্পষ্টীকৰণ আৰু একাংশ লোকে ফুচুলাই আলফাৰ স্বাধীনলৈ নিয়াৰো অভিযোগ উত্থাপন কৰিছে মহিলাগৰাকীয়ে অসম প্ৰসংগত উচ্চতম ন্যায়ালয়ত কপিল চিব্বালৰ বিস্ফোৰক মন্তব্য অসম ব্ৰহ্ম দেশৰে অংগ আছিল বুলি মন্তব্য কা আৰু ভিত্তিবৰ্ষ গোচৰৰ শুনানিত এই মন্তব্য চিব্বালৰ কপিল চিব্বালৰ মন্তব্যত উত্তৰ পূবক বিচ্ছিন্ন কৰাৰ প্ৰৱণতা প্ৰকাশ পাইছে মহাভাৰতৰ সময়তে পৰাই অসম ভাৰতৰ অবিচ্ছেদ্য অংশ হৈ আছিল এই মন্তব্য কৰিছে মন্ত্ৰী পীযুষ চৰকাৰ চাইবাৰ অপৰাধী টাৰ্গেটত হোজাইৰ উপায়ুক্ত প্ৰাক্তন এছ পি সহ কেইবাজনো বিষয়া দুষ্টচক্ৰৰ ফেচবুক মেছেঞ্জাৰত খুলিছে ভুৱা একাউণ্ট ভিন্নজনলৈ প্ৰেৰণ কৰিছে প্ৰবঞ্চনামূলক মেছেজ ৰঙাপাৰা সঞ্চালকৰ ঘটনাত যুৱকক হত্যা কৰি ঘাটকে লৈ গ'ল মৃতকৰ বুঢ়া আঙুলিৰ টিপ চহী বিনোদ শ্বাহ নামৰ এজনৰ বিৰুদ্ধে পৰিয়ালটোৰ ভূমি দখলৰ অভিযোগ স্থানীয় ৰাইজৰ ৰঙিয়াত ৰেল জংচনত অঘটন চলন্ত ৰেলৰ পৰা পৰি থিতাতে মৃত্যু হ'ল এগৰাকী যাত্ৰীৰ উজনি মোৱা লোকমান্য তিলক এক্সপ্ৰেছৰ পৰা পিছলি পৰি কৰুণ মৃত্যু হ'ল ৰেল যাত্ৰীগৰাকী বেবেজিয়াৰ পুঁজিদাহত ৰহস্যজনকভাৱে পুখুৰীত উদ্ধাৰ এজন যুৱকৰ মৃতদেহ পুৱা স্থানীয় ৰাইজে পুখুৰীত প্ৰত্যক্ষ কৰে মৃতদেহটো মৃত যুৱকজন পুঁজিদাহৰ বেজৰ চুকৰ জয়ন্ত বৰা উৰফে জুন কেৰালাত মহিলা চিকিৎসকৰ আত্মহননৰ গোচৰত গ্ৰেপ্তাৰ হৈছে চিকিৎসক যৌতুকৰ বাবে নিৰ্যাতন চলাৰ অভিযোগত গ্ৰেপ্তাৰ 4 ডিচেম্বৰত নিজৰ এপাৰ্টমেণ্টত উদ্ধাৰ হৈছিল মহিলাৰ চিকিৎসকগৰাকীৰ মৃতদেহ মহানগৰীত ৰেল বিভাগৰ ঠিকাদাৰ গ্ৰেপ্তাৰ লুৰ চিৰি পাতি চুৰিৰ অভিযোগত গ্ৰেপ্তাৰ হৈছে গ্ৰেপ্তাৰ হোৱা ঠিকাদাৰজন গ্যাছুটি নামে পানীখাইটিৰ ৰেল গেটৰ পৰা গ্ৰেপ্তাৰ হৈছে গ্যাছুটি মঙলদৈত ভয়ংকৰ পথ দুৰ্ঘটনা দ্ৰুতবেগী বাহনে মহতিয়াই নিলে স্কুটি আৰোহী থিতাতে মৃত্যু হ'ল স্কুটি আৰোহী প্ৰেমেশ্বৰ শৰ্মাৰ মৃত প্ৰেমেশ্বৰ শৰ্মা জ্যেষ্ঠ চৰকাৰী অধিবক্তা আৰু অসম আন্দোলনৰ নেতা আছিল হোজাই মুৰাঝাৰত বজাৰত ভূমিকেন্দ্ৰিক বিবাদক লৈ দুটা ফৈদৰ মাজত ভয়ংকৰ মাৰপিট মাৰপিটত আহত হৈছে কেইবাজনো লোক আহতসকলক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত
তিনি রাজ্যত মুখ্যমন্ত্রী নির্বাচনের বাবে বিজেপির পর্যবেক্ষক নিযুক্তি ছত্তিশগড়ের পর্যবেক্ষক সর্বানন্দ সোনোয়াল অর্জুন মুন্ডা দুষ্মন্ত গৌতম মধ্যপ্রদেশের পর্যবেক্ষক মনোহর লাল খত্তর কে লক্ষ্মণ আসালাকরা রাজস্থানের পর্যবেক্ষক রাজনাথ সিং বিনু টাওরে সরোজ পান্ডে রাজস্থানের বসুন্ধরা রাজে হব নাকি পরবর্তী মুখ্যমন্ত্রী বৃহস্পতিবার দিল্লীত বিজেপির রাষ্ট্র সভাপতি জে পি নাড্ডা সাক্ষাৎ করে হাঁহি মুখে ওলাই গেছিল বসুন্ধরা রাজে রাজস্থানের তিন রাজ্যের মুখ্যমন্ত্রীক লৈ অমিত শাহ আর জে পি নাড্ডার মাজত দীঘলীয়া আলোচনা মহানগরীত এটি কণমানি ছাত্রক অপহরণের ঘটনাক লৈ এটা চাঞ্চল্য অব্যাহত আছে আতঙ্কিত ভুক্তভোগী পরিয়ালটো এতিয়াও অপহরণকারীর সন্ধান পোৱা নাই আরক্ষী অপহরণকারী গণেশগুড়িতে এৰি থৈ গৈছিল ছাত্রজনক নির্ধারিত সময়ের পূর্বে দেশত অনুষ্ঠিত হব পাৰে সাধারণ নির্বাচন মার্চ মাহতে ভোট যুদ্ধ সমাপ্ত হওয়ার সম্ভাবনা ব্যক্ত করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ফেব্রুয়ারি প্রথম সপ্তাহতে অধিসূচনা জারি করার সম্ভাবনা অগপ ইউপিপিএলের সঙ্গে মিলি লোকসভা নির্বাচন খেলিব বিজেপিয়ে তিনটা দলের মাজত আসন ভাগ বটোয়ারার বিষয়টির ক্ষেত্রে নেতৃত্ব লোক অমিত শাহে দুই এদিনতে ঘোষণা হব ডিমা হাসাও স্বায়ত্তশাসিত পরিষদের নির্বাচনের দিন গোপন বুঝাবুঝি সন্দর্ভত তাৎপর্যপূর্ণ মন্তব্য মুখ্যমন্ত্রী এআইডিএফর বাহিরে সকলের সঙ্গে বুঝাবুঝি আছে মুখ্যমন্ত্রী কংগ্রেসের সঙ্গে বুঝাবুঝি থাকার কথা পুনর ব্যক্ত করলে মুখ্যমন্ত্রী বিজেপির মহিলা মোর্চার সভানেত্রী পদ হেরাব পারে আঙুলতা ডেকা ব্যক্তিগত কারণত আতরি আছে আঙুলতা আঙুলতার স্থানত বনিয়া অথবা পূরবী রয় স্থলাভিষিক্ত হওয়ার সম্ভাবনা মিজোরামত নতুন সরকার শপথ গ্রহণ নতুন মুখ্যমন্ত্রী রূপে শপথ ললে জেপিএমর নেতা লাল দোহোমাই রাজভবনত অনুষ্ঠিত হয় শপথ গ্রহণ অনুষ্ঠান রাজ্যপাল ডক্টর হারি বাবুয়ে শপথ বাক্য পাঠ করায় প্রাক্তন আইপিএস লাল দোহোমাক চতুর্দশ বিত্তীয় আয়োগের আসনি রূপায়ণত দুর্নীতি করে নিলম্বিত প্রাক্তন পঞ্চায়েত সচিব গোয়ালপাড়া হারিমুড়া গাঁও পঞ্চায়েতের প্রাক্তন সচিব উত্তম চন্দ্র দাসক চাকরিপুরা নিলম্বন দুর্নীতির কিছুদিন পূর্বে রাইজে করেছিল প্রতিবাদ গহপুরের 15 নং রাষ্ট্রীয় ঘাইপথের চারিলেনযুক্ত পথত যান বাহন চালকর বাবে নাই কোনো নীতি নিয়ম পথ নির্মাণকারী সংস্থার নাই কোনো নীতি নির্দেশনা যার ফলত যা এটা মাহত প্রায় 20ৰো অধিক দুর্ঘটনা সংঘটিত হয়েছে গহপুরত উলিয়াবরত অচিনাক্ত বন্দুকধারী বিচরণ কাজিরঙা রাষ্ট্রীয় উদ্যানের কাকরিয়া সংরক্ষিত বনাঞ্চল এলাকাত বিচরণ 4 জনক বন্দুকধারী যুবকর টপাহুলা এলাকাত ক্যামেরা বন্দী হয়েছে দৃশ্য কাজিরঙা জনাঞ্চলত গড়ের আতঙ্ক কহরা বনাঞ্চলের খাদ্য সন্ধানত ওলাই অহা এটা করে আতঙ্কর সৃষ্টি করে কাজিরঙার দাঁতি কাহরিয়া মৌপাড়া গাঁত গরুর সঙ্গে অকলে পথার চড়ছে করে আরক্ষীর বৃহৎ পদোন্নতি 28,813 জন কনিষ্টবলক পদোন্নতি গৃহ বিভাগের কনিষ্টবলের লেন্স নায়কলে পদোন্নতি এটিয়ারে আরক্ষী লোকে 3 টাক পদোন্নতি পাব 30 বছরের পিছত মণিপুর আতরির সুরার নিষেধাজ্ঞা কেতবোর বিশেষ অঞ্চলত উপলব্ধ হব সুরা বৃহত্তর ইম্ফল পর্যটনস্থলী হোটেলত নিষিদ্ধ নহয় সুরা 20খনতকৈ অধিক বিছনাযুক্ত হোটেলত নিষিদ্ধ নহয় সুরা 1991 চনের মণিপুর সম্পূর্ণরূপে নিষিদ্ধ আছিল সুরা মিয়ানমারত নিশা বার্মি সেনার আক্রমণ দক্ষিণ চান প্রদেশত মাজনিশা এয়ার স্ট্রাইক বার্মি সেনার বোমা বর্ষণত শিশুসহ 5 জনী এটা পরিয়াল নিহত হয়েছে বোমা বর্ষণত আহত হয়েছে আন 4 জন গাজা স্ট্রিপর বহুকেইটা অঞ্চলত আক্রমণ ইসরায়েল উত্তর গাজার জাবালিয়া শরণার্থী শিবিরত আক্রমণ মধ্য গাজার নুসে রাত শরণার্থী শিবিরত এটা ঘরত ইসরায়েলী বিমান আক্রমণ 5 জন লোকের মৃত্যু হয়েছে ইসরায়েলের ভূগর্ভস্থ কারাগার শাখা পুনৰ মুকলি কৰিবলৈ নির্দেশনা দেশখনৰ কারাগার সেবা আয়ুক্তক এই নির্দেশনা ৰাষ্ট্ৰীয় নিৰাপত্তা মন্ত্ৰীজনৰ হামাছৰ সশস্ত্ৰ শাখা কাছাম বিগ্ৰেডৰ কারাগারত থকা সদস্যসকলক ৰখাৰ বাবে ভূগর্ভৰ কারাগার মুকলিৰ নির্দেশ যুদ্ধের ফলত গাজাত এতিয়ালৈকে নিহতর সংখ্যা 17,177 জন আহত হয়েছে 48,000 লোক ইসরায়েলত 7 অক্টোবরের আক্রমণত নিহত হয়েছে 1,147 জন লোক আহত হয়েছে আন 8,730 জন লোক 7 অক্টোবরের গাজার বিরুদ্ধে ইসরায়েলের যুদ্ধ আরম্ভ হওয়ার পাছত 21খন চিকিৎসালয়ের সমীপত থাকা কমেও 110টা স্বাস্থ্যকেন্দ্রের সেবা বন্ধ হয়ে পড়েছে আর এই সময়সাত ইসরায়েলের আক্রমণত 287 জন চিকিৎসাকর্মী নিহত হয়েছে আর কমেও 58খন এম্বুলেন্স ধ্বংস হয়েছে সংযুক্ত আরব অমিত শাহীয়ে রাষ্ট্রসংঘর নিরাপত্তা পরিষদক গাজার যুদ্ধবিরতির ভোট দিবলে আহ্বান জানাইছে ইসরায়েলের যুদ্ধ বিমানে গাজা স্ট্রিপর উপরে নিশা বোমা বিস্ফোরণ ঘটায় ইসরায়েলের সেনায় গাজাত আর 2 জন সৈনিক নিহত হওয়ার কথা ঘোষণা করেছে সোনারী টাউকাক নৈ বিহ দি মাছ নিথল চকুমুদা কুলির ভাওত জেলার মেইন বিভাগ যা 2টা দিন দুষ্ট চক্রে টাউকাক নদীর বিহ ঢালি দিয়াত নদীর বুকুত উপঙি উঠিছে হ হ মরা মাছ নলবাড়ী রাস মহোৎসবের অন্তিম দিন 13 দিনিয়াকৈ অনুষ্ঠিত হয়েছিল 90 সংখ্যক রাস মহোৎসব এবার 2 কোটিরও অধিক টাকার ব্যবসায় হয়েছে বাণিজ্য মেলাত রাজ্যত লাহে লাহে আরম্ভ হয়েছে শীতর প্রকোপ গুয়াহাটীত আজি নিম্নতম তাপমাত্রা কমিছে 17 ডিগ্রীলৈকে আর সর্বোচ্চ 27 ডিগ্রী হয়েছে নিশার ভাগলে তাপমান 15 ডিগ্রীলৈ নমারও সম্ভাবনা আছে ডিব্রুগড়ত 15 ডিগ্রীলৈ আর লক্ষিমপুর 16 ডিগ্রীলৈ নামিছে তাপমাত্রা বতর বিজ্ঞান কেন্দ্রের আগজাননী মতে আজি আর কাইলৈ ডাওরিয়া হয়ে থাকবে বতর আগন্তুক 10, 11, 12 আর 13 ডিসেম্বরলৈকে ডাওরিয়া হয়ে থাকবে গুয়াহাটীর আকাশ মিটিয়রত দল বাগরার রাজনীতি দৈনিক রাজনৈতিক দলসমূহে অনুষ্ঠিত করেছে যোগদান সভা বিজেপি এরি বিপিএফত পুনৰ যোগদান প্রসঙ্গ নাকচ রেব রেবা নার্জারি
পঞ্চায়েত আৰু গ্ৰামোন্নয়ন বিভাগ আৰু অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ দ্বাৰা 587 গৰাকী প্ৰাৰ্থীলৈ নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠান লোক নিৰ্মাণ বিভাগৰ দ্বাৰা 240 গৰাকী সহকাৰী অভিযন্তা পদৰ প্ৰাৰ্থীক নিযুক্তি পত্ৰ বিতৰণ কৰা হয় বুকাখাতত শিশু শ্ৰমিকৰ বিৰুদ্ধে শ্ৰম বিভাগৰ অভিযান বুকাখাতৰ গজৰাজ আৰু নয়নী হোটেলৰ পৰা শিশু শ্ৰমিকৰ সন্দেহত দুই কিশোৰ আটক কৰিছে বুকাখাতৰ শ্ৰম বিভাগে দুয়োখন হোটেলৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে বুকাখাত মহকুমা শ্ৰম বিভাগে কামপুৰত অব্যাহত আছে বন্যহস্তীৰ উপদ্ৰৱ পথাৰত ধান খাই তহিলং কৰিছে বন্যহস্তীয়ে অনিষ্ট কৰিছে বহু বিঘা কুঁহিয়াৰ খেতি বন্যহস্তীক আতংকিত হৈ পৰিছে গঞা বছৰৰ 12 মাহে পানীৰ মাজতে থাকে দুটি গুৰুত্বপূৰ্ণ কাৰ্যালয় অতি ভয়ংকৰ পৰিৱেশত কৰ্মচাৰীয়ে পাৰ কৰিছে দিন আমিনগাঁও ট্ৰাফিক কাৰ্যালয় আৰু এমট্ৰনৰ কাৰ্যালয় এই দুৰৱস্থা চৰকাৰী উন্নয়নে ঢুকি পোৱা নাই গোঁসাইগাঁও বিধানসভা সমষ্টিৰ গঙীয়া গাঁও বাট পথ দলং বিশুদ্ধ খোৱা পানী শিক্ষা চিকিৎসা সেৱাৰ পৰা বঞ্চিত গাঁওখন দলঙৰ অভাৱত 12 মাহে পানী গচকি বিদ্যালয়লৈ আহিবলগীয়া হয় শিক্ষাৰ্থীসকল বান্দৰৰ উপদ্ৰৱত আতংকিত গোৱালপাৰা চহৰবাসী খাদ্য সন্ধানত হুলুকাণ্ডা পাহাৰৰ পৰা দিনে নিশাই নামি আহে জাক জাক বান্দৰ বান্দৰে খাইটো হুলং কৰিছে ঘৰৰ খাদ্য সামগ্ৰী এখন বিয়াত কন্যাৰ সৈতে কঁকাল ভাঙি নাছিলে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী গীতালী দেৱীয়ে তেজপুৰৰ হলেশ্বৰৰ বৰপুখুৰী পাৰৰ নিজৰ জন্মগাঁৱৰ এখন বিবাহস্থলীত উপস্থিত হৈ কন্যাৰ সৈতে বিহুগীতৰ তালে তালে নাছিলে গীতালীয়ে মাজুলীৰ শিক্ষামন্ত্ৰী ডাক্তৰ অনুজ কেতু মাজুলীৰ দক্ষিণ কমলাবাৰী আৰু কমলাবাৰী পঞ্চায়তৰ বিকশিত ভাৰতৰ সংকল্প যাত্ৰাত অংশগ্ৰহণ কৰে মন্ত্ৰী অনুজ পেগুৱে ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়াকৰণ সন্দৰ্ভত মন্তব্য শিক্ষামন্ত্ৰী নটিফিকেশ্যন প্ৰকাশ পোৱাৰ পাছতহে গণ্য কৰা হ'ব চাকৰি কাৰ্যকাল 2012-13 চাকৰি লাভ কৰাসকলে ইনক্ৰিমেণ্ট হেৰুৱাৰ বিপৰীতে লাভ কৰিব চৰকাৰী সা সুবিধা মন বুজৰ বতৰত প্ৰকৃতিপ্ৰেমীক হাতবাউলি মাতিছে কপিলীয়ে মহানগৰীৰ কাষতে অসম মেঘালয় সীমান্তত উজ্বলি উঠিছে মনোৰম কপিলী প্ৰকৃতিৰ শোভা বঢ়াই এফালে নিজৰা গুলুকুলু ধ্বনি আনফালে পক্ষীকুলৰ কলৰৱ কাজিৰঙাত এজাক সোণালী বৰণৰ টুপিমূৰীয়া বান্দৰৰ ধেমালি দেওচৰৰ 37 নং ৰাষ্ট্ৰ ঘাইপথৰ কাষতে প্ৰায় দেখা পোৱা যায় এই টুপিমূৰীয়া বান্দৰ প্ৰকৃতিৰ এই দৃশ্য আপ্লুত কৰিছে পথচাৰী কাজিৰঙাৰ প্ৰকাণ্ড অজগৰ বিচৰণৰ দৃশ্য কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰ বনাঞ্চলত টুৰিষ্ট গাইড আনাৰ হোচেনৰ কেমেৰাত বন্দী হৈছে এই দৃশ্য আৰু দৃশ্যটো দেখি আপ্লুত হৈছে বহিৰাজ্যৰ পৰ্যটক শীতৰ লগে লগে ৰাজ্যৰ জলাশয় বিলত দেখি বিদেশি পৰিভ্ৰমী চৰাই ভিৰ দুধ নৈ কুহুমফুলা বিলত পৰিভ্ৰমী পক্ষী কলৰৱ দৃশ্য দেখি আকৰ্ষিত হৈছে প্ৰকৃতিপ্ৰেমী কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণৰ কাৰ্বি পাহাৰত অব্যাহত আছে অবাধ বন ধ্বংস কাৰ্বি আংনঙৰ বাগৰি উপখণ্ড বন বিষয়াৰ কাৰ্যালয়ৰ এটা দলে বৃহস্পতিবাৰে চলোৱা এক অভিযানত ইংলেণ্ড গাঁৱৰ পৰা জব্দ কৰিছে বৃহৎ পৰিমাণৰ মূল্যৱান কাঠ তেজপুৰৰ বাৰিকা চুবুৰীৰ ছাত্ৰ মস্কুল খানে নিজস্ব উদ্ভাৱনী চিন্তাৰে সাজি উলিয়াইছে এখন ই বাইক সম্পূৰ্ণ বেটাৰীৰ দ্বাৰা চালিত বাইকখন ইয়াক সম্পূৰ্ণ চাৰ্জ কৰোঁতে লাগে 5 ঘণ্টা সময় মানৱ ৰাষ্ট্ৰ বিজ্ঞানে কঢ়িয়াই আনিছে সুখবৰ দুমাহত 23 লাখ টকা ৰাজহ সংগ্ৰহ কৰিলে মানৱ ৰাষ্ট্ৰ বিজ্ঞান কৰ্তৃপক্ষই 1 অক্টোবৰৰ পৰা 30 নৱেম্বৰ পৰ্যন্ত 2 মাহত মানুহলৈ আগমন ঘটিছে প্ৰায় 9,000 পৰ্যটকৰ ইয়াৰে 353 গৰাকী বিদেশী পৰ্যটক চিৰাঙত পকী পথ নিৰ্মাণৰ নামত দুৰ্নীতি বিজনীৰ 2 নং গৰাই মাৰি পকী পথ নিৰ্মাণৰ পিছতে চপৰা চপৰে খহি উঠিছে নিৰ্মীয়মান পথ ক্ষোভিত হৈ পৰিছে ৰাইজ আৰু ৰাইজে বন্ধ কৰি দিছে নিৰ্মাণ কাৰ্য মৰাণৰ বামুণবাৰী গাঁও পঞ্চায়তৰ 9 নং ৱাৰ্ডত দিব্যাংগ বৃদ্ধ বৃদ্ধা বিধৱা মহিলা আৰু দৰিদ্ৰ লোককে ধৰি শতাধিক লোকে লাভ কৰা নাই চৰকাৰী আঁচনিৰ সুবিধা গাঁও পঞ্চায়তৰ কাৰ্যালয়ত আবেদন কৰিও কোনো সুফল লাভ কৰা নাই দৰিদ্ৰ ৰাইজে শিৱসাগৰ মুকালনী দুৰ্বল বাঁহৰ দলঙেৰে বিপদজনক যাতায়াত শিৱসাগৰ জিলাৰ মুকালনীৰ কেইবাখনো গাঁৱৰ ৰাইজ মিটং নদীৰ পাৰ হৈ বিদ্যালয়লৈ যাবলগীয়া হয় দেশৰ স্বাধীনতাৰ 70 বছৰে মুকালনীত মিটং নদীৰ ওপৰত এখনো পকী দলং আজিলৈকে নিৰ্মাণেই নহয় বিজেপিৰ কচুগাঁও আৰু জমদুৱাৰ মণ্ডল কাৰ্যালয়ৰ উদ্বোধনী অনুষ্ঠান নতুন দুটমা বিধানসভা সমষ্টিৰ অন্তৰ্গত কচুগাঁৱত মণ্ডল বিজেপিৰ কাৰ্যালয় আনুষ্ঠানিকভাৱে উদ্বোধন কৰে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই শালি ধানৰ বতৰত তামাৰ হাতৰ কেইবাখনো গাঁৱৰ কৃষকে দিবলগীয়া হৈছে এতিয়া মূৰে কপালে হাত মৰুভূমি সদৃশ পৰিৱেশ এতিয়া খেতিপথাৰত গংগাধৰ নদীৰ বানত উঠি অহা বোকা বালিয়ে উঠিছে খেতিপথাৰ শিৱসাগৰৰ নিৰণ দত্তলৈ ভাৰত চৰকাৰৰ গৃহ মন্ত্ৰালয়ৰ ডাইৰেক্টৰ অব জেনেৰেল আগবঢ়াইছে কমেণ্ডেশ্যন এৱাৰ্ড অসামৰিক প্ৰতিৰক্ষা বিভাগত অতি দায়বদ্ধতা শৃংখলাবদ্ধতাৰে সুদীৰ্ঘকাল সেৱা আগবঢ়াই অহাৰ বাবে এই সন্মান আগবঢ়োৱা হৈছে ঠিকাভিত্তিক আৰু ষ্টেটপুল শিক্ষকৰ সমস্যা সমাধানক লৈ চৰকাৰ আগ্ৰহী চাকৰি নিয়মীয়াকৰণৰ বাবে মুখ্যমন্ত্ৰীয়ে বান্ধি দিলে 2টা প্ৰস্তাৱ 60 বছৰ বয়সলৈকে সেৱাৰ নিশ্চয়তাৰে চুক্তিবদ্ধ হৈ থাকিব লাগিব 2024 চনৰ 1 এপ্ৰিলৰ পৰা নিয়মীয়াকৰণৰ প্ৰস্তাৱ
Rapani Himanto, Behot Poriman or Bidehi cigarette job. Job Docrito Bidehi cigarette homer mulla on Sasrak Kalitoka. A contract or pass the RPF at Alasis or I job to purse a host of tris carton cigarette as an atoporapus. Aru Lamding or Pot Nirman or Babe, Konda Gato Aboto Hopers school bus, Kangar Gaur, Hantipara on Solate Kotona, Kotona, Hikartikuno, Ahoto, Naima. Barbisodorbar is above missing General Booster Gomrag, Topi, who passed a Gomrag Nitro, Bissopile for Poricolpana, Mazurite, Asak Dile, Monte Doctor on Uspeque. Purbarabra, Mose, Homuria, Mohavar, Soturto Tree, Burki, Cotibehon, Tecazule, Botpara Potter, Dodd, December, Lonusito Hobo, Kendro, Otibehon, Otibehon Stolid P. Legacy, Riser. Zazila Tialeke, Prothamonti Abak Susana Rotinot, Abonton Diahuse, Bauno Hazar, Sarikosura Stakor, Yari Bigoto Tris, Mahotabontito, Exolis Hazar, Noho Actress Stakor, Oha Actress December of Pitot Abonton Diahobo, Arupan Hazar, Sariko Tristakor. My Unnoyon Khondot PMAY, Unnois Hazar, Sohon Tristak before Neman Kompuno Hose, Duhazar, Huloson or Brabor Tavanaleke, Abonton, Hisa, Taisazar, Sariko, Tristagriho, Binakarno, Gihoniman Kompuno, Nokora, Lukor, Biru, Tepohonilabo, Bebosta. Rubarabra, Dudinia Profikon Hibi, began Honmoto Pabe, Go Palon, Sagoli Palon, Gahori Palon, Hakukura Palon or Bihoi, Profikon Diahuse, or Hompohutun or Hakukura Nikomotino, or Sito Hose Hibi. Mohanaguri Sosolot, Pahato as a photo home of Pradiki Krito, Hikok, Kormosari Homestar Protibat. Sakuri Pradiki Coroner Dabi, Jordanistro Kalino Hot, Ponsomina Opusto Hopurse, Pohu Protibat Kai. Mohanaguri, Atunik, Ohom, Atmonir Por of Homonostan. We come to Atmonir Por of Homo Pizanor, Abedon Dakil, Pokria Rututonionostan, Lukohoba, Pobonor, Koykotonus, Tanak, and Kogahon, we come to. Yasuni Lakol. A homojubo with Dugi Gohitula, Protibus or Eklak, Jubok Juboti, with Dugi Hisape Gohitula, Bodo Kip Sorker, Moot, Duilak, Jubok Zuboti, Hamorilogo, Asonikone. Asonikari, Duilako, Tokako, Love Kurbo, Yare, Eklak Toka, Rasahajo Hisape Love Kurbo, Eklak Toka, who the behind Rin Hisape Love Kurbo, Dobos or Peter Rin Hisapelua, Eklak Toka, Ridebo Labo. বর্তমানলে 2,29,145 গৰাকী লোকে পঞ্জীয়ন কৰিছে এই আসন ঠুকৰবাৰৰ পৰা 45 দিনৰ ভিতৰত আবেদন কৰিব পাৰিব আবেদনকাৰী এই আসনৰ বাবে মুঠ 4,000 কোটি টকা খৰচ হ'ব বুকাখাটৰ হাবজুৰিত বাহত বন্য হুছিৰ আতংক হাতিয়ে ভাঙিলে ডিফলু পঠাৰ উচ্চ মাধ্যমিক বিদ্যালয়ৰ পকী বে তিনিখন দোকানৰ ক্ষতি সাধন কৰে বন্য হস্তি Dalguri Monpurot, UPPL or Jonahoba, Aru Jugdan Kachosi, BTR Pradhan promote Borokoho Cabinet Country, UZ Bromor, or Kogrohan Hobat, Jonahobat, Hagrama Homalusna promote Borok. Bahatar Kick Challenge, Surdokat, Ramahata Bahata Sariel, Kurita Rodhik, Surdokat, Kotana Hong Kutito, who say, Nir Bigness Surdokat, Hong Kutito Korea, his to scratch. Jharkhand Congress Hankot, Dhiraj Sahur, Urisar Bahogriho Brajopto Hose Pray, Duho Kutitoka, Tini Din Thori Dhiraj Sahur Thikonat Solisil Aikor Bibhagor Obisan. Agopor Dokholot Thoka Tini Somostir Karjokortar Hoite Mukhyamantri Boithok, Amguri, Dergao, Tiokor Karjokortare Boithok, Somosti Keitar Unnoyonok Loi Alochona Kore Mukhyamantri. Srinagarot Sontrabadi Akromonot Shohid Hoa Juanole Shradhanjali, Delhi Aimsot Chikitsadhin Asil Juanjon, 29 Octoborot Sontrabadi Loise Hoisil Guliaguli. Unibota hai prabhavito kora onsol poridorkhon Andhra Pradeshor praktan mukhyamantri N Chandrababu Naidur. Rajyakhonor Amravati onsol poridorkhon kori poristhitir buj loi praktan mukhyamantri totha Telugu Desam Party sabhapati goraki. Murshidabadar Medical College Hospital dota hikur mrityur khobor. Jangipur mohkuma chikitsalor pra sthanantra kora hoisil hiku keita. Ghotonar todontor babe committee gothon korese hospital kortipokkho. লোকসভা নিৰ্বাচনৰ টিকটক লৈ এপিএছচিৰ সিদ্ধান্ত 11ৰ পৰা 19 ডিসেম্বৰৰ ভিতৰত আবেদন কৰিব পাৰিব প্ৰাৰ্থী প্ৰত্যেকীসকলে ডিমাণ্ড ড্ৰাফ্ট যোগে জমা দিব লাগিব আবেদনৰ মাচুল 1 লাখ টকা কিতাবৰ কাছজন সাবাকিছা শ্ৰমিক কহিয়া বাহন দুৰ্ঘটনাগ্ৰস্ত দুৰ্ঘটনাত 5 জন শ্ৰমিক গুৰুতৰভাৱে আহত হৈছে আহত 2 জন শ্ৰমিকৰ অৱস্থা সংকটজনক চুকৰা পথ দুৰ্ঘটনাত এজনৰ মৃত্যু অসম আগৰতলা সংযোগিত ৰাষ্ট্ৰ ঘাইপথৰ জেউলছৰা অঞ্চলত পথ দুৰ্ঘটনা এখন অটো আৰু ট্ৰাকৰ মুখামুখি সংঘৰ্ষত তিতাতে মৃত্যু হয় এজন লোকৰ সমষ্টি ফলনি হলেও ভোটাৰ তালিকাত আগৰ দৰে থাকিব ভোটাৰৰ নাম সংবাদ মেলযোগে জনালে ৰাজ্যিক নিৰ্বাচন আয়োগে 8 ফেব্ৰুৱাৰী প্ৰকাশ পাব চূড়ান্ত ভোটাৰ তালিকা
অসমত বৃদ্ধি পাইছে 190,797 জন ভোটার অনলাইন যোগেও কৰিব পাৰিব আবেদন আজ জানুৱাৰী পিছত উপলব্ধ হ'ব আবেদন পত্ৰ ৰিয়াৰ খতি দুটা সংবাদৰ প্ৰাপ্তি দিলোঁ নমস্কাৰ